ঘৰৰ আৰম্ভ কৰিছোঁ। আজি হ'ল 2 ফেব্ৰুৱাৰী আৰু আজি আছে মোৰ বাৰ্থডে। পিছে ডাঙৰকৈ পতা কোনো আয়োজন নাই, সৰুকৈ ঘৰতে কেক এটা কাটি সেনে তিনিজনে খাম। বাৰ্থডে বুলি ক'লে ভাগিনীকো আহিবলৈ মন থাকে, তাই নহাৰ কাৰণে তাইক ভিডিঅ' কল কৰি দেখুওৱা হৈছে যে কেক কাটিছে, সোনকালে আহা, আবেলি সময়ত আহিব চাগে তাই। দুপৰীয়া আৰু ভিডিঅ' কৰা নহ'লে, দুপৰীয়া তেনেকৈ একো আয়োজন কৰাও নহ'লে, কেক এটা কাটি ঘৰৰ মানুহকেইটাই খোৱা হ'ল। আৰু এতিয়া ৰাতি অকণমান কি কিবা এটা লগৰ দুজন মানুহ আহিব, মোৰ নহয় বাৰু এখেতৰ, আৰু কিবা এটা বনাম লগতে আপোনালোকৰ লগতো শ্বেয়াৰ কৰিম। আছেহি ভাগিন আছেহি, তাই হৈছে মোক এইটো ইয়াৰিং গিফ্ট কৰিছে আজি। মই ঘৰত ইয়াৰিং পিন্ধি বেয়া পাওঁ, তাই নিপিন্ধোগে, কিন্তু তাই দিয়াৰ কাৰণে আজি পিন্ধি আছোঁ, মোকতো একদম লাইট হয়। আৰু ৰাতিলৈ কি কি বনাম, ৰাতি মানে এতিয়া বাজিলে 7 বাজিবলৈ হ'ল, আৰু সোনকালে আজৰি হ'লে মানে ভাল আৰু, কাৰণ ইমান ঠাণ্ডা হৈছে ন, সোনকালে যিমান সোনকালে আজৰি হ'ব পাৰোঁ সিমানেই নিজৰ কাৰণেই ভাল। আৰু বনাম আজি পোলাও বনাম বুলি ভাবিছোঁ, ভেজ পোলাও। আৰু মই একেবাৰে চিম্পল যে বনাওঁ পোলাও, আৰু ৰাইচ কুকাৰতে বনাম, দেখাম কেনেকৈ বনাম, লগতে চিকেন বনাম, বনাম তেতিয়াহ'লে কি বনাম দেখাম। আৰু আমাৰ ইয়াৰ কইনা আৰু মাত্ৰ কেইদিন আছে বিয়ালৈ, 8 দিন, 8 দিনৰ পিছত বিয়া দেখাম আৰু। তাই ৰভা দিয়াৰ পিছত মানে যেতিয়া পেণ্ডেল পেলায়, পেণ্ডেল পেলোৱাৰ পিছত মোক কিছুমানে সুধি আছিলে যে বিয়াৰ কথা কৈছিলে, বিয়াৰ বুলি কওঁতে সুধিছিলে যে বৰ বিয়া দিবলৈ ওলাইছে নেকি, আচলতে বৰ বিয়া নহয় সুধিছিলে, বৰ বিয়া নেকি বুলি, বৰ বিয়া নহয় আচলতে, তাইৰ তুলনী বিয়া, কাৰণ তাই বিয়া হৈছিলে যেতিয়া, তাৰ তেতিয়া মানে অকণ অসুবিধাৰ কাৰণে এমাহমান ৰৈ দিলে, আৰু এতিয়া পুহত পাতিব নাপায় নেকি বা এনেকৈ ক'লে, আৰু মাঘত মানে এই মাঘত পাতিব, মাঘৰ 18 তাৰিখে পৰিছে ন, 28 তাৰিখ, মাঘৰ 28 তাৰিখে পৰিছে, আৰু ইংৰাজী 11 তাৰিখ ফেব্ৰুৱাৰী। আৰু পেণ্ডেল 7 দিনমানৰ আগতে পেলাব, তাৰপিছত থাকিব নাপায়, সেইকাৰণে তাইক আৰু মামীয়েকৰ বাৰ্থডে বুলিও আহিছে, তাইও বহুত দিন কৈ আছিলে ভেজ পোলাও খাওঁ বুলি। আৰু তেতিয়াহ'লে বোলক আজি বনাওঁগৈ পোলাও। ভেজিটেবল বেছি দিলোঁ, বেছি দিলে খাবলৈ ভাল নালাগে, চবৰে বেলেগ বেলেগ টেষ্ট থাকে ন, ইয়াত গাজৰ 2টা দিম আৰু বিনছ দিম, এইখিনি গুচাই মেলি লওঁ, তাৰপিছতে খাম। পোলাওত মটৰ আৰু গাজৰে দিম, আৰু মটৰ আৰু গাজৰখিনি ভাগিলে মই গুচাই লৈছোঁ প্ৰথমতে, এইখিনি হৈ গ'ল গুচাই। ফ্ৰাই পেন এখন পাতি লৈছোঁ, আৰু ইয়াত প্ৰয়োজন অনুসৰি ভেজিটেবলখিনি ভাজিবৰ কাৰণে ৰিফাইন তেল অলপ দি লৈছোঁ, জিৰা দিম, ইয়াৰ লগতে কাজু দিম, কাজুখিনি দুফাল দুফাল কৰি লৈছোঁ, আৰু কেইটামান খিচমিচ আছে, ইয়াৰ লগতে এইখিনি ভেজিটেবলখিনি দিম। একেবাৰে লো ফ্লেমত ভাজি থকা হৈছে, লগতে পিঁয়াজ এটাও দি দিয়া হৈছে। পোলাও বনাবলৈ লৈছোঁ 1 কেজি বাচমতি ৰাইচ, এইখিনি বেছি দীঘলটো নহয়, ৰাইচ
মই পানীখিনি প্ৰথমে উতলিবলৈ দিলোঁ আৰু ইয়াতে দিম ৰিফাইন তেল অলপমান দি দিছোঁ ইয়াতে আৰু চাউলখিনি মই ধুইয়ে লগে লগে বহাম নিমখ প্ৰয়োজন অনুসৰি আৰু এচামিচ ঘিউ এতিয়া দি দিছোঁ ভেজিটেবল ভজা হৈছিলে এইখিনিৰ লগতে কৰি দিব এইখিনি ভালদৰে মিক্স কৰি বহাই দিম এনেকৈ বহালে একদম পূৰা সহজ হয় কৰিবলৈ একো নাথাকে চাউলখিনি একেলগতে চব্জিৰ লগত ভাজি লওঁ কিছুমানে ভাজি লয় কিন্তু মই নলওঁ এনেকৈ বহাই দিলে মাংসখিনি বনাবৰ কাৰণে ইয়াত পিঁয়াজ বিলাহী আদা নহৰু আৰু দুটা শুকান জলকীয়া লৈ ৰাখিছোঁ এইখিনি পেষ্ট বনাই ল'ম এইখিনি আদা নহৰু গোটেইখিনি পেষ্ট কৰি আনিছোঁ একেলগতে আৰু সেইফালে কেৰাহী এখন বহাই দিছোঁ প্ৰয়োজন অনুসৰি তেল অকণমান জিৰা গুড়ি আৰু ইয়াত পেষ্টত যিহেতু পিঁয়াজ আছেই সেইকাৰণে অকণমান সৰুকৈ এটা কাটি লৈছোঁ প্ৰথমতে আদা নহৰু পেষ্ট দিওঁ এইখিনি মাংসখিনি প্ৰথমতে ভাজি ল'ম ভাজি ভাজি ৰঙচুৱা কৰি ল'লোঁ আধা ঘণ্টামান হ'লোঁ ভাজি থকা মাংসটো এনেকৈ ৰঙচুৱা কৰি ল'লে খাবলৈ ভাল লাগে আৰু ইয়াতে আলু আৰু জলকীয়া দি দিলোঁ আৰু নিমখ হালধি প্ৰয়োজন অনুসৰি আৰু মাংসপাত তেল ওলাবলৈ ধৰিছে একেবাৰে লো ফ্লেমত আৰু এতিয়াহে মই এইখিনি আদা নহৰু পেষ্টখিনি দিলোঁ আগতে দিলে খাবলৈ অকণমান বেলেগ লাগে আৰু এতিয়া দিলেও অকণ বেলেগ লাগিব খাবলৈ আৰু এইখিনি দি আদা নহৰু গোন্ধ নোযোৱালৈকে ভাজি থাকিম তাৰপৰা দিম গৰম পানী ভালদৰে খুচৰি দিলোঁ আৰু এতিয়া দিম ঢাকন এইফালে চালাড অকণ বনাবলৈ দিছোঁ ইয়াত গাজৰ বিলাহী সৰুকৈ আদা কাটি লৈছোঁ আৰু পিঁয়াজ জলকীয়া তিনিটা আৰু ধনিয়া পাত এইটো মিনি চপাৰটো বহুত সুবিধা হয় চালাড বনাই খাওঁ বুলি ক'লে এনেকৈ খালি সৰু সৰুকৈ কাটি ল'ব লাগে চপাৰটো মোৰ বনাব খুব সুবিধা হৈছে পটককেনে চালাডটো বনাওঁ বুলি ক'লে সৰু সৰুকৈ কাটি দিলে আৰু ধুনীয়া মিক্স হৈ যায় এইখিনি ভালদৰে মিক্স কৰি দিওঁ আপৰটো হ'ল এইটো ইয়াত এনেকৈ লগাই পেলাই এইডাল টানি দিলে হৈ গ'ল আৰু পোলাওখিনি একদম পূৰা এটা এটা হৈছে বনাবলৈ সহজ আৰু পটককেনে হয় এনেকৈ বনালে আজি ইমানেই বনালোঁ পোলাও বনালোঁ পোলাওটোতো দেখিছিলে সম্পূৰ্ণ আৰু চিকেন বনালোঁ আৰু দালি এইফালে চালাড ইমানেই আছিলে চবলৈকে দিছতে উলিয়াই দিছোঁ মানুহ সৰহ আৰু ঠাণ্ডা যি ধুই থাকিবলৈ দিগদাৰ হয় পোলাওটো সেইটো হৈছে আজৰি হ'লোঁ আৰু এতিয়া বাজিছে ৰাতি 9:09 বাজি 10 মিনিট গৈছে আৰু সোনকালে আজৰি হ'লোঁ ঠাণ্ডাও বহুত পৰিছে ৰাতি সোনকালে আজৰি হ'লে ভাল লাগে 9 বুলি ক'লে এতিয়াতো বহুত ঠাণ্ডাই নিচিনা আৰু চেলিব্ৰেশ্যন হিচাপে ইমান ডাঙৰকৈ পতা নাই ঘৰতে আৰু সৰুকৈ সময়বোৰ যে সঁচাকৈ কেনেকৈ পাৰ হয় একো ধৰিবই নোৱাৰি শেষত ভিডিঅ'টো সম্পূৰ্ণ কৰিছে বাবে সকলোলৈকে অশেষ ধন্যবাদ আকৌ আহিম এটা নতুন ভিডিঅ'ৰ সৈতে আজিলৈ আহোঁ বাই বাই